রিম্পি আন্টিক আমি বসাব নোৱাৰিলো। কিয় নোৱাৰিলো বসাব? তেখেতৰ ইমান ডাঙৰ পাপ হ'লনে? যি পাপৰ শাস্তি তেখেতে এনেকৈ পালে? তেখেতকচোন, মই আৰু মোৰ মায়েও ক্ষমা কৰি দিলে। মোৰ মায়ে ডায়েৰীৰ পাতত লিখি থৈ গৈছে যেতিয়া মাৰ মনৰ পৰাইও মায়ে তেখেতক ক্ষমা কৰি থৈ গৈছে, আৰু ময়ো তেখেতক ক্ষমা কৰি দিলোঁ। তাৰপিছতো ভগৱানে তেখেতক আমাৰ মাজৰ পৰা কিয় লৈ গুচি গ'ল? মইতো তেখেতক পোৱা মানে লগ পোৱা বেছিদিন হোৱাই নাছিল। কি কৰিবা, ভগৱানেহে জানিব সেই সিদ্ধান্ত কিয় ল'লে। এটাই ভাল হ'ল, আলিচাৰ বিয়াখন হৈ গ'ল। আলিচাৰ বিয়াখন যে চাবলৈ পালে সেয়াই ভাল হ'ল। আলিচা আৰু সেই ডাক্তৰজন এতিয়া বহুত সুখত আছে। আলিচাৰ বাবে মা কি সকলোবোৰ আছিল? আলিচাৰ মাকৰ মৃত্যুত তাইও একেবাৰে ভাগি পৰিছিল। এটা কাম কৰোঁ দিয়া, আজি আমি সকলো আলিচাৰ ঘৰত যাওঁ। আলিচাৰ ঘৰত নহয়, তোমালোকৰ ঘৰত যাওঁ। আলিচাৰ ঘৰত নহয়, তোমালোকৰ ঘৰত। আমি পাহাৰলৈ যাওঁ আৰু তাত গৈ আমি সকলো লগ হওঁ। আলিচাহঁতকো ফোন কৰোঁ, আমাৰ ফেমিলিও যাওঁ আৰু তোমাৰ খুৰাৰ ঘৰৰ ফেমিলিকো ইনভাইট কৰোঁ। ককা আৰু আইতা যাব নোৱাৰিব, খুৰাহে পাৰিব। আনফালে ইয়াৰ পাপাও মা বিজনেছৰ কামত যাব নোৱাৰিব, মুন্নি পাৰিব। হ'ব দিয়া, যি পাৰে তাৰ লগতে যাম। ঠিকেই কৈছা, তুমি মন কৰিছা যেতিয়া যাম দিয়া। অ' তাৰমানে তোমাৰ যাবৰ মন যোৱা নাই পাপাৰ ওচৰলৈ? কিয় তেনেকৈ কৈছা? পাপাৰ ওচৰলৈ মোৰ কিয় যাব মন নাযাব? গৈছে, বহুত বেছি মন গৈছে মোৰ পাপাৰ ওচৰলৈ যাবলৈ। তেন্তে ৰেডি হোৱা, আমি যাম। ঠিক আছে। এতিয়া আৰু সকলোবোৰ ঠিক হ'ল। পৰী মাজনীয়ে মাকৰ কথা ৰাখি মাকৰ ডায়েৰী পঢ়ি সকলোকে সহজতেই ক্ষমা কৰি দিলে। ৰিম্পিও এই পৃথিৱীৰ পৰা গুচি গ'ল। তাই তাৰ কৰ্মফল পালে। কিন্তু কাৰোবাৰ মৃত্যুৰ দৰে শাস্তি কিয় হ'ব লাগিছিল? তাই আৰু কেইবছৰমান জীয়াই থাকিব লাগিছিল। কিন্তু মোৰ পৰিণীতা, তাইতো বৰ কম বয়সতেই গুচি গ'ল আমাৰ সকলোকে কন্দুৱাই। অনুপমৰ নিস্বাৰ্থ ভালপোৱাৰ সন্মুখত মোৰ পৰিণীতাৰ প্ৰতি থকা ভালপোৱা দায়িত্বই হাৰ মানিলে। সকলোকে অনুপমৰ নিচিনা এজন বন্ধু দিয়ক, যি বন্ধুৱে বন্ধুত্ব ৰক্ষা কৰিবলৈ গৈ নিজৰ জীৱনেই ত্যাগ দিছে। অইন বন্ধুৱে নিজৰ জীৱন ত্যাগ দিয়াটো মই নিবিচাৰোঁ, কিন্তু নিস্বাৰ্থ ভালপোৱা থকা এজন বন্ধু সকলোকে দিয়ক। আপোনালোকে জানেই দেখোন, অনুপমে মনে মনে পৰিণীতাক ভাল পাইছিল আৰু সেই ভালপোৱা প্ৰকাশ কৰিবলৈ নাপালে। তথাপিতো বন্ধুত্বৰ খাতিৰতে পৰিণীতাৰ জীৱন বচাই আজি পৰিণীতাৰ জীয়েককো ডাঙৰ কৰি বিয়া দিলে। অনুপমৰ নিস্বাৰ্থ ভালপোৱাৰ সন্মুখত সকলো ভালপোৱাই হাৰ মানিলে। সি নিজৰ জীৱনৰ কথা নতুনকৈ নাভাবি কেৱল পৰিণীতা আৰু পৰিণীতাৰ জীয়েকৰ লগতে গোটেই জীৱনটো দি দিলে। মোকো তাৰ দায়িত্ব বুলি ভাবি আজি অত বছৰে মোক প্ৰতিপাল কৰি আহিছে। তাৰ দৰে এটা সন্তান এৰি থৈ যোৱা মাক বাপেকহাল কেনেকুৱা হ'ব লাগিব বাৰু? অনুপম অনাথ সন্তান, তাৰ মাক দেউতাকৰ পৰিচয় নাই। কিন্তু প্ৰকৃত কথাত ক'বলৈ গ'লে মই তাৰ মাক হ'ব বিচাৰোঁ। মই তাৰ মাক, কিয় তাৰ মাকৰ পৰিচয় নাই? ময়েই তাৰ মাক। সকলোকে ক্ষমা কৰি দিয়ে যদি তুমি সুখত থাকা, তেন্তে তুমি সুখী হোৱা। তোমাৰ সুখতে মই মোৰ সুখ বিচাৰি পাওঁ। মই তোমাৰ পাপা আৰু মাক কৈছোঁ যে পৰিণীতে সকলোকে ক্ষমা কৰি দিয়ে তাই এতিয়া সুখী হৈ আছে। হয়তো তোমাৰ পাপা আৰু মায়েও ভাল পাইছে। পাপাই ভাল পাইছে, যিমানে যি নহ'লেও তুমি পাপাৰ পৰিয়ালৰ মানুহক ক্ষমা কৰি দিছা। আৰু মায়ে ভাল পাইছে, তুমি মাৰ কথা ৰাখিছা। মায়ে সন্মুখৰ পৰা তোমাক ক'ব নোৱাৰিলেও ডায়েৰীৰ পাতত লিখি থৈ যোৱা কথাখিনি তুমি ৰাখিছা। অঁ পাপা, মই মাৰ কথাখিনি ৰখাৰ চেষ্টা কৰিছোঁ। মা আৰু মোৰ জীৱনটো চোৱাচোন, মায়ে 5 বছৰ বয়সতে নিজৰ মাক দেউতাকক হেৰুৱাইছিল আৰু মাক দেউতাক অবিহনে পেহী আইতাৰ লগত ডাঙৰ হৈছিল। আৰু মইতো জন্ম হৈ মাৰ মুখখনেই চাবলৈ নাপালোঁ আৰু মা এই পৃথিৱীৰ পৰা গুচি গ'ল। মা, মাৰ মৰম কি, মা বুলি মাতিবলৈ নোপোৱাকৈ ইমান ডাঙৰ হ'লোঁ। শাহুৰৰ ঘৰত গৈ শাহু মাকে মা বুলি মই মাতিছিলোঁগৈ।
কিন্তু প্রথম অবস্থাত মোক মার মরম দিব পৰা নাছিল। আর মোর মার লগত কি হয়েছিল? প্রথম অবস্থা ঠিকই মরম দিলে, শেষত মাকেই বুঝি নাপালে। কিন্তু এতিয়া মই সুখী, এতিয়া মোর শাহু মায়েও মোক বহুত বেশি মরম করে। কইছো এসুন, তোমার সুখতে মই মোর সুখ বিচারি পাও। তুমি সদায় সুখত থাকা প্রিন্সেস, বহুত সুখী হয়ে থাকা। তুমি মোক লগত যেতিয়ালৈকে সাপোর্ট হয়ে থাকিবা তেতিয়ালৈকেহে মই সুখী হয়ে থাকিব পাৰিম পাপা। এই পৃথিবীর মানুষ দুদিনিয়া, কেতিয়াবা মোর জীবন চক্র ঘুরবলে এরি দিয়ে, তেতিয়া তো মই তোমাক এৰি যাবই লাগিব। মোর অবিহনেতো তুমি জিয়াই থাকিবলৈ শিকিব লাগিব পাপা। বেলেগে ৰাতিপুৱা গধূলি ভগবানক স্মরণ করে, কিন্তু মই ৰাতিপুৱা গধূলি তোমাক স্মরণ করো। ভগবানৰ সমপৰ্যায়কে তোমাক স্মরণ করো, মই তোমার কথা ভাবো। গতিকে তার জীবন ৰাতিপুৱাৰ পৰা দিনটোৰ আৰম্ভণিৰ পৰা সমস্তখিনি তোমাতেই আৰম্ভ হয় আৰু তোমাতেই শেষ হয়। তুমি অবিহনে মোৰ জীৱনো শেষ পাপা। পৰি, অদকাৰী কথা নকবা তুমি। কি কৈছা, মোৰ অবিহনে তোমাৰ জীৱন কেনেকৈ শেষ হ'ব? নহয়, তোমাৰ লগত মই তোমাৰ বাবে কাক থৈছো জানানে? ৰিয়ানক থৈছো। মই জানো ৰিয়ানে তোমাক বহুত বেছি ভাল পায়, সঁচা ভাল পায়। মোৰ অবিহনে তোমাৰ কেয়াৰ ল'ব, তোমাক ছাপোৰ্ট কৰিব ৰিয়ানে পাৰিব। সঁচাটো স্বীকাৰ কৰিব লাগিব, সেইদিন মোৰো সময় আহিব। তোমাৰ মাৰ দৰে ময়ো গুচি যাব লাগিব। সেই সময়লৈ বহুত দিন আছে, সেই সময়ৰ কথা মই এতিয়া ভাবিব নিবিচাৰো পাপা। ঠিক আছে, তোমাৰ মনৰ দুখ দিয়াৰ কথা মই নকওঁ তেন্তে। নকবা। আপোনালোককো কৈছো, কেতিয়াবা মোৰতো মৃত্যু হবই। মোৰ অবিহনে মোৰ মৰমৰ পৰিজনীৰ দায়িত্ব কিন্তু আপোনালোকে ল'ব। প্ৰতিটো খোজতে তাইৰ সহায় হয়। ভগবানতকৈ কোনো গুণে কম নহয় যি মোৰ বাবে নিজৰ জীৱনটোকে দি দিলে। সেই পাপাৰ লগত মই গোটেই জীৱন থাকিব বিচাৰোঁ। সঁচাকৈ সঁচা ভাল পোৱা কি, দায়িত্বশীলতা কি, এই সকলোবোৰ মানুহে তোমাৰ পৰা শিকিব লাগে। তোমাক আদৰ্শ হিচাপে ল'ব লাগে পাপা। মই কাৰো আদৰ্শ হ'ব বিচৰা নাই, মই মোৰ দায়িত্ব আৰু বন্ধুত্ব ৰক্ষা কৰিছোঁ। আৰু ভাল পোৱা, তোমার মার প্রতি থাকা সঁচা ভালপাওয়াখিনি কি হল? তুমি তো মাক তোমার ফালের পর সঁচা ভাল পাইছিলা, সেই সঁচা ভালপাওয়াখিনির বাবেও জানো মোৰ দায়িত্ব লোৱা নাই তুমি পাপা। মই পৰিণীতা সঁচা ভাল পাইছিল মোৰ ফালৰ পৰা, সেয়ে তাই দুখ মোৰ সহ্য হোৱা নাছিল, আৰু সেইবাবে তাই মৰমৰ চিন তোমাক মই মোৰ লগত ৰাখিলোঁ, আৰু তোমাৰ লগত সময় পাৰ কৰি কৰি তোমাক মই কোনোদিন মোৰ সন্তান নহয় বুলি ভাবিবই নোৱাৰিলোঁ। তুমি মোৰ সন্তান, মোৰ ছোৱালী, আমাৰ ছোৱালী। তোমাৰ হৃদয়ত থকা নিস্বাৰ্থ ভালপোৱাবোৰে মোক আঁকোৱালি ল'লা পাপা। সকলোকে এনেকুৱা প্ৰেমিক দিয়ক যি প্ৰেমিককে অত্যন্ত ভাল পায় প্ৰেমিকাক, যিদৰে তুমি মোৰ মাক ভাল পাইছিলা। মালৈ মোৰ বহুত বেছি মনত পৰে জানা, মা আৰু মই বহুত ক্ল'জ আছিলোঁ। মাক হেৰুৱাৰ পৰা মোৰ দিনবোৰ কিবা লগা হৈছে, মালৈ প্ৰতিটো মুহূৰ্ততেই মনত পৰে মোৰ। ভাবোঁ মা নোহোৱাকৈ পৰিণীতা কেনেকৈ জীয়াই থাকিলে, হয়তো তাই অভ্যাসত পৰিণত হ'ল। নোহোৱাকৈ থকাই ভাল, পাই হেৰুৱাটো বৰ বেয়া অ। মা, মোৰ মা বৰ সোনকালে গুচি গ'ল অ। টেনচন নল'বা, হয় মা আমাৰ মাজৰ পৰা সোনকালে গুচি গ'ল, কিন্তু মই আছোঁতো তোমাৰ লগত। মাৰ পৰা যিমানখিনি মৰম পাইছিলা সেইখিনি মই তোমাক দিব নোৱাৰোঁ, তথাপিতো মা যিদৰে তোমাৰ লগত সাহস হৈ আছিল, মই থাকিম তোমাৰ লগত গোটেই জীৱন সাহস হৈ। মাৰ অবিহনে পৰিণীতা জীয়াই থাকিলে, আৰু মোৰ বৰমা পৰিণীতা। সেইবাৰ ভাবাচোন, বৰমা পৰিণীতাও বোলে 5 বছৰ বয়সতে মাকক হেৰুৱালে, দেউতাকক হেৰুৱালে, আৰু এই পৰি জীৱনটোও চোৱাচোন, তাই গৰ্ভলৈ অহাৰ কথা তাই দেউতাকে গমেই নাপালে, আৰু মাকে গম পাই যেতিয়া দেউতাকৰ ঘৰৰ মানে আমাৰ ঘৰৰ মানুহক কওঁতেও সকলোৱে অবিশ্বাস কৰি ঘৰৰ পৰাই খেদি দিলে। মৃত্যুৰ মুখৰ পৰা অনুপমাংকুলে বচাই আনিলে, আৰু পৰিণীতাৰ জন্ম হোৱাৰ পিছতেই এই পৃথিৱীৰ পৰা পৰিণীতা মাক গুচি গ'ল, বৰমা গুচি গ'ল। কাকোৱে জানিবলৈ নিদিলে যে তেখেতে ডাক্তৰৰ ওচৰত ছাইন কৰি গৈছে পৰিণীতাকহে বচাব লাগে, তেওঁক নহয়। আৰু ডায়েৰীৰ পাতত পৰিণীতাৰ বাবে সকলোবোৰ সংস্কাৰ লিখি থৈ গ'ল, যিবোৰ পঢ়ি তাই সংস্কাৰী হ'ল। লগতে অনুপমাংকুলৰো বহুখিনি অৱদান আছে। অ', তোমাক এটা কথা ক'বলৈ পাহৰিয়েই গৈছিলোঁ, অনুপমাংকুল অনাথ সন্তান আছিল, কিন্তু এতিয়া মাক দেউতাকৰ পৰিচয় পালে বোলে।
অঁ এই কথাটো তুমি জানা নেকি? ময়ো তোমাক ক'ম বুলি ভাবিছিলোঁ। মাক দেউতাকৰ পৰিচয় পালে, কিন্তু মাক দেউতাক এই পৃথিৱীত নাই। তেখেতসকলৰ দোষ নাছিল। তেখেতসকলে অনাথ আশ্ৰমৰ সন্মুখত সেই সন্তানটোক থৈ তেখেতসকলে নৈত জাপ দি আত্মহত্যা কৰিলে। কাৰণ বেলেগ একো নাছিল, আৰ্থিক অনাটন। সেয়াই, মাক দেউতাক সৎ আছিল। শেষতহে সেই পপীয়া চিন্তা কৰি অনুপমক অকলশৰীয়া কৰি থৈ গুচি গ'ল। কিন্তু অনুপম আংকুলটো বহুত ভাল মানুহ, সৎ মানুহ। ঠিকেই কৈছা, অনুপম আংকুল নোহোৱা হ'লে পৰিণীতা আৰু পেহী আইতাৰ জীৱনটো বৰ কষ্টকৰ হ'লহেঁতেন। সঁচা প্ৰেমৰ এক নিদৰ্শন, বন্ধুত্বৰ এক নিদৰ্শন অনুপম আংকুল। ঠিকেই কৈছা। আলিচা মাইজান, পৰি মই জানিছিলোঁ মোৰ আলিচাই আজি মন মাৰি আছে, সেয়ে মই তোমাৰ ওচৰলৈ আহিলোঁ। থেংক ইউ পৰি, তুমি মোৰ মনৰ কথাবোৰ আগতীয়াকৈ বুজি পোৱাৰ বাবে। আৰে ছিষ্টাৰ হয় আমি। মই ক'ৰবাতে থাকি গ'লোঁ। তুমিতো মোৰ বেষ্ট ফ্ৰেণ্ডো আৰু ভিনদেউ। তোমাৰ বেষ্ট ফ্ৰেণ্ড হয় আৰু ভিনদেউ হয়, সদায় তোমাৰ লগত আছোঁ, অকলশৰীয়া কেতিয়াও অনুভৱ নকৰিবা। মই আৰু তোমাৰ ছিষ্টাৰ পৰিণীতা সদায় তোমাৰ লগত থাকিম। আলিচা, তোমাৰ সুখ দুখৰ সমভাগী হৈ মই সদায় তোমাৰ লগত থাকিম। আমি দুয়োজনী বাই ভনী সদায় মিলিজুলি থাকিম। অতীতত আমাৰ ঘৰত হোৱা প্ৰব্লেমবোৰ কেতিয়াও মনত নেপেলাওঁ। অতীতত আমাৰ জীৱনৰ বা আমাৰ মাহঁতৰ জীৱনত হৈ যোৱা ঘটনাবোৰ আমি কেতিয়াও মনত নেপেলাওঁ। বৰ্তমান আৰু ভৱিষ্যত দুয়োজনী বাই ভনী একেলগে সপোন দেখিম আৰু একেলগে পাৰ কৰিম। তেন্তে আমিবোৰ ক'ত গ'লো? অঁ আমি মানে এনেই ৰৈ যাম। চিন্তা নকৰিবা, আমি সকলো একেলগ হৈ থাকিম, মানে আমাৰ সুখ দুখ সকলোৰে লগত ভগাই ল'ম। আমি অতীতলৈ উভতি চালে মোৰ পেহী আইতাই মোৰ মাৰ বাবে কাৰোলৈ বিয়া নহৈ নিজৰ জীৱনটো মাৰ বাবেই দি দিলে, আৰু মোৰ পাপাই মোৰ বাবে কাকো বিয়া নাপাতি মোৰ মাৰ দিয়া কথা ৰাখিবলৈ গৈ গোটেই জীৱনটো দি দিলে। আপোনালোকেও লক্ষ্য কৰিলেনে, এই পৰিণীতা সম্পূৰ্ণ কাহিনীটোত পৰিণীতাৰ পেহীয়েক আৰু পৰিণীতাৰ বন্ধু অনুপমৰ ত্যাগৰ বিষয়ে। মানুহৰ অন্তৰত নিস্বাৰ্থ ভালপোৱা থাকিলে সকলোৱে সহজ হৈ পৰে আৰু ভালপোৱা জনৰ সুখৰ বাবে সকলো ত্যাগ কৰিব পৰা যায়। হয়, মইতো প্ৰথমতে পৰিণীতাক বেয়া পাইছিলোঁ, কিন্তু যেতিয়া মই গম পালোঁ পৰিণীতা মোৰ ছিষ্টাৰ বুলি, তাইৰ প্ৰতি মোৰ মনত অলপো বেয়া ভাৱ নাথাকিল। আৰু এতিয়া আমি দুয়োজনী বাই ভনী সুখী। পৰিণীতাই আমাৰ ঘৰৰ সকলোকে সহজভাৱেই ক্ষমা কৰি দিলে। পৰিণীতা আৰু পৰিণীতাৰ মাকৰ দৰে সেই পৃথিৱীত আন 10 গৰাকী মানুহ লওক, যাতে সকলোবোৰ সহজভাৱে ল'ব পাৰে। আপোনালোকক অতি দুখেৰে জনাওঁ যে এই কাহিনীটো, পৰিণীতাৰ কাহিনীটো আজিৰ এই খণ্ডটোতে শেষ কৰা হৈছে। নতুন নতুন কাহিনীৰে আপোনালোকৰ মাজলৈ পুনৰ অহাৰ প্ৰতিশ্ৰুতি দিছোঁ। আমাক আঁকোৱালি লোৱাৰ দৰে সকলোবোৰ কাহিনী সুন্দৰকৈ আঁকোৱালি ল'ব বুলি আশা কৰিলোঁ। এইদৰে আপোনালোকৰ মৰমবোৰ আমাৰ চেনেলৰ কাহিনীবোৰত দি যাব। ধন্যবাদ।